নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোকৰ মোৰ ভালে আপোনালোকৰ ভালে আছে চাগে নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ মাহীৰ পুতেকৰ বিয়া আৰু অবিনাশৰ মানে ককায়েক হয় অবিনাশ মই ককায়ে ভাই টাইপ আৰু সিহঁতৰ ককায়েকৰ বিয়া আছে আৰু বিয়াৰ কাৰণে প্ৰস্তুতি চলি আছে 14 তাৰিখে বিয়া আছে শুকুৰবাৰ পৰিছে কাম চলি আছে বহুত আপোনালোকক দেখাম কি চলি আছে ভিডিঅ' দুটা হ'ব প্ৰথম বিয়াৰ আগলৈকে এটা ভিডিঅ' দিম আৰু বিয়াৰ যিদিনাখন সেইদিনাখন এটা বেলেগ নেক্সট ভিডিঅ' দিম আহক আমি এতিয়া ভিডিঅ'টো আৰু ইয়াত চলি আছে পেণ্ডেলৰ কাম আৰু আমি চলাই আছো গেটৰ কাম এতিয়া আহকচোন আমি গেটখন কেনেকৈ বনাইছোঁ কেনেকৈ কি কৰি আছোঁ চাওঁ গেটখনৰ ডিজাইনটো কৰিছোঁ মই আৰু প্ৰথমতে আমি এতিয়া ফ্ৰেমটো বনাই লৈছোঁ আৰু তাৰপাছত ইয়াত চিলিং দি পিনি তাত ফুল তাৰপিছত জাপি আৰু অন্যান্য ধৰণৰ মানে যিটো ডেকৰেশ্যন কৰাৰ আমাৰ বস্তু আছে সেইবোৰ লগাই দিম আৰু ধুনীয়াকৈ বস্তুটো বনাই দিম তোমালোকে পাছত দেখিবলৈ আমি ওপৰত উঠি আছোঁ এইটো ইপিনে এইফালে আমাৰ পাছত লগাই হাজিৰা নাই দিছো নি ইয়াত উঠিম পূৰা মজা মজাকৈ ৰং কৰি দিছোঁ এতিয়া আৰু ইয়াত দেখিবলৈ পাইছে পেণ্ডেলৰ মানুহখিনিয়ে আহি পেট কাপোৰ কানি আৰু ডেকৰেশ্যন কৰিবৰ বাবে বিভিন্ন ধৰণৰ ফুল লাইট এইখিনি আনি থৈ দিছে আৰু এতিয়া ধুনীয়াকৈ ইয়াত লগাই আছে ৰাতি হৈ আছে আমাৰ অবিনাশে পুৰা এতিয়া কামত লাগিছে একদমৰ মাৰিলোঁ বাঁহকেইটা যিহেতু অলপ অলপকৈ দেখি থাকিব সেইকাৰণে ভাবিলোঁ অলপ ৰং কৰি দিলে ভাল হ'ব সোণালী কালাৰৰ ৰংটো আনি অলপ অলপকৈ মাৰি আজি সম্পূৰ্ণ ফ্ৰেমটো চিলিং লগাই শেষ কৰিব লাগিছিল এতিয়া প্ৰায় 12টামান বাজিলে আৰু এইখিনি যিখিনি ইয়াত চিলিং দেখিছে চিলিংখিনি লগালোঁ টঙালে গাঁঠি গাঁঠি চিলিংখিনি লগালোঁ আজি চিলিংখিনি লগাই কামটো ইয়াতে থৈ দিম আৰু শুকুৰবাৰে আছে বিয়া আৰু তাৰ আগদিনা ডেকৰেশ্যনখিনি ধুনীয়াকৈ কৰি দিম ইয়াত জাপি লাগিব আৰু তলত ধুনীয়াকৈ ফুল চুলখিনি লাগিব আৰু যিখিনি অলপমান খেলি মেলি দেখা হৈছে ন সেইখিনি এই ফুল চুলবোৰে নাইকিয়া কৰি দিব আৰু এতিয়া শুওঁগৈ কাইলৈ ৰাতিপুৱা উঠি কি কি কাম হয় দেখাম আৰু ভিডিঅ'টো দেখাব আজি পেণ্ডেলৰ সেই যিখিনি আধা কৰা কাম আছিলে তাকে এতিয়া পুৰা পেণ্ডেলৰ কাম চলি আছে আমাৰ ভাইটিয়ে পুৰা আছে এতিয়া এফালে যাম আৰু বেছি সময় নাই কাইলৈ গৈ আজি আছে দৰাৰ ভাত খোৱা আৰু এতিয়া বৰ্তমান বন্ধু আৰু দৰাক ভাত দিছে আৰু তাৰপিছত সকলো ল'ৰা ছোৱালীয়ে খাব আৰু আমিও খাম এতিয়া কিবাকিবি নিয়ম আছে নিয়মখিনি কৰি ল'ব আৰু তাৰপাছতহে খাবলৈ দিব আৰু সেইখিনি কেনেকৈ কৰে ন আপোনালোকক দেখাই গৈছোঁ চাই থাকক এতিয়া দৰা আৰু দৰাৰ বন্ধুৱেকৰ লগতে বাকীবিলাক মানুহ বহি গৈছে আৰু যিহেতু জেগাটো অলপ কমকৈ হ'ল মানে বহুত মানুহ হৈছেতো সেইকাৰণে মই অলপ দেৰিকৈ খাই আছোঁ আৰু এতিয়া বাকী মানুহখিনি খাই লওক বেছি বিয়া লৈছে নাই আমাৰ এতিয়া বৰমাই দৰা আৰু দৰাৰ বন্ধুবেকক সকলোখিনি যোগাৰ কৰি দিছে মানে একদম কাঁহি ফুলটি ফুলটিকে দি দিছে কিবা কবা নেকি কিবা কবা নেকি হয় এতিয়া দৰাই বন্ধুৱেকক আৰু বন্ধুৱেকে দৰাক তিনিবাৰ তিনিবাৰকৈ পায়স খোৱালে আৰু এতিয়া দৰা আৰু দৰাৰ বন্ধুৱেকে একেখন ঠাইৰ পৰা খাইছে আমিও এদিন দৰা খাওঁ আমিও এনেকৈ খাব লাগিব এতিয়া আমাৰ দৰাই ভনীয়েকক খুৱাই দিছে দুটামান ভাত আৰু তাৰপিছত ঘৰৰ কাৰোবাক কাৰোবাক খুৱাব দৰা খানা খোৱা সুভাষ ককাই ঠাণ্ডা পানী লৈ লৈ ঘূৰি ফুৰিছে
ভিডিও কৰিছিল মই কিন্তু সুভাষ দাদাই মোৰ পৰা মোবাইলটো কাহি পিনি মোক ধুনীয়াকৈ অলপমান তুলি দিলে আৰু প্ৰথমতে দৰা আৰু দৰাৰ বন্ধুসকলৰ লগত দুজন মানে খালে আৰু যেহেতু জায়গাটো অলপমান কম হৈছেকে মানুহ বহুত আহিছে সেইবাবে আমি সেকেন্ড বাৰত আমি বহিছোঁ আৰু এতিয়া আমি খানাটো খাই আছোঁ হাঁহ মাংস দি দিলেহি এবে পুৰা বহি আছে আগত একোটা গ'ল আৰু এতিয়া পুৰা মাহীহঁতে ভাত দিলে অবিনাশে ফটো মাৰ্ট পিজি ব্লগ বনাইছে এতিয়া গেটৰ ডেকৰেশ্যনৰ কাৰণে মই ইয়াত শুভ বিবাহৰ কাৰণে লিখি আছোঁ ইয়াত থাৰ্মকলত আৰু কাটি কাটি ধুনীয়াকৈ লিখি আছোঁ কাইলৈ গৈ পৰহিলৈ বিয়া আৰু কাইলৈ পুৰা গেটখন ক্লিয়াৰ কৰি দিব লাগিব আজি পুৰা ফুটি ফাৰ্টা হৈ আছে আৰু ইয়াত যিখিনি ইয়াত বমি আছে সেইখিনি ৰিক্সাকে পুৰা চাই আছে নাচ চাচ নহ'ব নি আজি নহয় অলপ দেৰিকৈ নাচিম আপোনালোকক দেখুৱাম এতিয়া এইখিনি কৰি লওঁ পুৰা গান চান ডি জে চিজে ৰেডি হৈ আছে পুৰা নাচেগা আপোনালোকৰ ভি দেখাইগা ফিৰ দেখকে যাওঁ আৰু ইয়াত দুটামান আখৰ এতিয়া হৈ গৈছে কিন্তু গান বাজনাটো যিহেতু হৈ আছে আমিও অকণমান ফূৰ্তি কৰোঁগৈ এতিয়া আহকচোন আমাৰ মাহীহঁতে পৰা নাচি আছে চাওঁগৈ কি নাচিছে আৰু কপিৰাইট নাহিবৰ বাবে মিউজিকটো অলপ বেলেগ কৰি দিয়া হৈছে গতিকে আপোনালোকে বেয়া নাপাব এনেকৈয়ে অলপমান চলাই দিছোঁ আৰু উপায় নাই আমাৰ এতিয়া দৰা মাকৰ গাত একদম ততে নাই পূৰা একদম ৰ'বই পৰা নাই গান বাজনা শুনি পূৰা এটা নাচন চলিছে বাবু থকালে নাচিলোহেঁতেন কিন্তু যিহেতু সব মহিলা গতিকে অকণমান নাচিবলৈ লাজ লগাওঁতে লাগিলে আৰু আৰু এইকেইটা দেখিছে অলপ আগত কাটি আছিলোঁ এইকেইটা সম্পূৰ্ণ হৈ গ'ল শুভ বিবাহ লিখিম আমাৰ যিখন গেট বনাই আছোঁ গেটখনৰ ওপৰত লগাব লাগিব আৰু তাত বিভিন্ন ধৰণৰ ডেকৰেশ্যন কৰিম আপোনালোকক কাইলৈ দেখাম সেইটো এটা বেলেগ ভিডিঅ' হ'ব আৰু সেইটো বিয়াৰ ভিডিঅ'ৰ লগত এক লগ কৰি দিম আৰু আজি এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ গতিকে যদি ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব আৰু বিয়াৰ ভিডিঅ' অতি সোনকালে আহি আছে আপোনালোকে বিয়াৰ ভিডিঅ' আপোনালোকক চাবলৈ পাব আজিলৈ বাই বাই।